শ্রদ্ধা রাইজ, আজি অসমৰ উন্নয়নৰ প্ৰক্ৰিয়াক ব্যাহত কৰাৰ বাবে এটা ষড়যন্ত্ৰ চলিছে। আমাৰ জাতিটোক লৈ আজি আমাৰ অসমৰ ১২খন জিলাত আমাৰ ৰাইজ আজি সংখ্যালঘিষ্ঠতাত পৰিণত হ'ল। জাতি গ'ল, ধৰ্ম গ'ল, ভাষা গ'ল, সত্ৰৰ মাটি বেদখল হ'ল। আজি আমাৰ জাতিটোৱে এটা ভয়াৱহ ভৱিষ্যতৰ তলত বাস কৰিছে। আজি যদি আমি জাতিটোক এনেকৈ চলিব দিওঁ, তেতিয়াহ'লে অসমখন কোনোবা দিনাখন বদরুদ্দিন আজমলে শাসন কৰিব, মহাপুৰুষ মাধৱদেৱ শংকৰদেৱে প্ৰতিষ্ঠা কৰা সত্ৰসমূহত আন ধৰণৰ কাম কাজ চলিব, আমাৰ জাতিটো হেৰাই যাব, আমাৰ জাতিটো নোহোৱা হৈ যাব। আজি সেই মুহূৰ্তত কিছুমান ব্যক্তিয়ে আচল কথাৰ পৰা ৰাইজৰ দৃষ্টি আঁতৰাই অসমত আন পৰিৱেশ সৃষ্টি কৰিছে। শংকৰ মাধৱে দেখুৱাই যোৱা ৰাস্তাৰে আমি ধনীয়া ধনী দুখীয়া শ্ৰেণীহীন সমাজ এখনৰ নিৰ্মাণৰ কামত আমি আগবাঢ়িব পাৰিছোঁ। কিন্তু তাৰ মানে এইটো নহয় যে আমাৰ ভৰিৰ তলৰ মাটি কোনোবাই নোহোৱা কৰিব, যে কেনেকৈ নাওবৈচা অঞ্চলত আমাৰ মাটিবিলাকো দখল কৰাৰ কাম আৰম্ভ হৈছে, কেনেকৈ ট্ৰাইবেল বেল্ট এণ্ড ব্লকত এক বিশেষ ধৰণৰ বিশেষ লোকসকলে প্ৰৱেশ কৰা আৰম্ভ কৰিছে। আজি অসমৰ জ্বলন্ত সমস্যাসমূহ হৈছে সেইটো। কেনেকৈ বটদ্ৰৱা সত্ৰ ৰক্ষা কৰিম, কেনেকৈ বৰপেটা সত্ৰ ৰক্ষা কৰিম, কেনেকৈ আমাৰ নাওবৈচাৰ দৰে অসমৰ আৰু সমষ্টি জাতিটোৰ হাতৰ পৰা ওলাই নাযাওক, কেনেকৈ অসমত বিকাশৰ নতুন গংগা বব পাৰে, এইবিলাক হৈছে অসমৰ সমস্যা। কিন্তু এই সমস্যাবিলাকৰ পৰা আঁতৰাই আজি বাওপন্থী লোকসকলে অসমক অস্থিৰ কৰাৰ প্ৰচেষ্টা কৰিছে। শ্ৰদ্ধাৰ ৰাইজ, এই প্ৰচেষ্টাৰ বিৰুদ্ধে আমি সাহসেৰে মাত মাতিব লাগিব, আমাৰ জাতি জীয়াই থাকিব লাগিব, সনাতনী হিন্দু ধৰ্মই দেখুওৱা আদৰ্শেৰে সৰ্বধৰ্ম সমভাৱ নীতিৰে আমি আমাৰ অসমখন আৰু ভাৰতবৰ্ষখনৰ ধৰ্মনিৰপেক্ষতাৰ ভেটি সুদৃঢ় কৰিব লাগিব। কিন্তু তাৰ মানে এইটো নহয় যে আমাৰ সত্ৰ সংস্কৃতি, আমাৰ মন্দিৰ, আমাৰ নামঘৰ আমি কামাক দখল কৰিবলৈ আমি এৰি দিম। তাৰ মানে এইটো নহয় যে অসমত বিকাশ নহ'ব। তাৰ মানে এইটো নহয় যে অসমত অটল অমৃতৰ দৰে কল্যাণমূলক আঁচনিৰ কাম ৰূপায়ণ নহ'ব।